পূজা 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 বুলি ক'লে মনত সকলোৰে আনন্দ হয়। আৰু সেই আজি হ'ল দুৰ্গা পূজাৰ শেষৰ দিন। আজি হ'ল গৈ আছোঁ পাটাচাৰকুচিলৈ পূজা চাবলৈ। সকলোৱে চাই থাকক, আজি পূজা স্পেচিয়েল ব্লগ হ'ব। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। এতিয়া গৈ আছোঁ, চলো। Thank you.
বুলি ক'লে জেলেপি এয়া দেখিছে জেলেপি তখন এয়া আৰু নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ। বাই বাই।